এবাৰ ডিপফেকৰ প্ৰভাৱত পৰিল সাৰা তেণ্ডুলকাৰ হয় সচিন তেণ্ডুলকাৰৰ তনয়া সাৰা তেণ্ডুলকাৰ এবাৰ ডিপফেকৰ কবলত পৰিল ডিপফেক ইতিমধ্যে এই শব্দটো সকলোৰে বাবে এটা চিনাকি শব্দ হৈ পৰিছে কাৰণ দেখিলে পোৱা গৈছে আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ কবলত পৰি কেনে ধৰণে ৰশ্মিকা মণ্ডনাৰ এখন ফটো বিকৃত কৰা হৈছিল আসলে বিকৃত নহয় এগৰাকী ইনফ্লুয়েন্সাৰৰ মুখত তেওঁৰ ৰশ্মিকা মণ্ডনাৰ মুখখন লগাই দিয়া হৈছিল আৰু ঠিক তেনে ধৰণে আমি সেই সন্দৰ্ভত আপোনালোক অৱগত তাৰ পিছতে দেখিবলৈ পোৱা গ'ল যে টাইগাৰ 3 এটি গিটাৰ এক ষ্টিল লৈ তাত ইফালে কেটৰিনা কেফকো এনে ধৰণে ডিফেক কৰা হ'ল प्रतिक्रिया इतिमध्ये रश्मिका मंदानार हे फोटोखन जेटा उलाइसिल तार पिसके तेव प्रतिक्रिया व्यक्त करिसिल तेव কৈছিল যে মই যথেষ্ট অসন্তুষ্ট মোৰ বেয়া লাগিছে যে মোৰ ফ্যান্সে এনেকুৱা ধৰণে মোৰ এখন ফটো বিকৃত কৰিছে যে নহক কেটৰিনা কেফেও অনুৰোধ জনাইছিল যাতে তেনেকুৱা নহক আৰু যদি হয় তাৎক্ষণিকভাৱে অন্তত ব্যৱস্থা গ্ৰহণ কৰিব লাগে ব্যৱস্থা গ্ৰহণ কৰা হৈছিল লগতে দৃষ্টিনিবদ্ধ ৰখা হৈছিল সোশ্যাল মিডিয়াত জুনে এনেকুৱা ধৰণৰ ফটো আপলোড কৰে 2 ঘণ্টাৰ ভিতৰতে তেওঁ গ্ৰেপ্তাৰ কৰাৰ এটা পৰৱানাও জাৰি কৰা হৈছিল কিন্তু শেহতীয়াকৈ শুভমন গিল ক্ৰিকেটাৰ শুভমন গিল আৰু সাৰা তেণ্ডুলকাৰৰ এখন ফটো এনেধৰণে মৰ্ফ কৰা হ'ল এটা কথা হৈছে যে সাৰা তেণ্ডুলকাৰৰ যথেষ্ট ফ্যান ফলোয়িং আছে বা শুভমন গিলৰ অজস্ৰ ফ্যান ফলোয়িং আছে আৰু উদীয়মান এগৰাকী তাৰকা যিহেতু শুভমন গিল গতিকে শুভমন গিল আৰু সাৰাক লৈ এটা পূৰ্বৰে পৰা চৰ্চা চলি আহিছে যে এওঁলোক দুই গৰাকীৰ মাজত কিবা সম্পৰ্ক আছে নেকি বা গৈ নেকি ডেটিংৰ কিছু চৰ্চা চলিছিল হয় আৰু তাৰ পিছতে সোশ্যাল মিডিয়াত বিশেষকৈ এতিয়া শুভমন গিলৰ যি প্ৰদৰ্শন আছিল সেহতীয়াকৈ সেই প্ৰদৰ্শনৰ পিছত আনকি ষ্টেডিয়ামতো সাৰা এটা চিয়ৰ শুনা গৈছিল তাতো বিৰাট কোহলিয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল সেই ভিডিঅ ইতিমধ্যে ভাইৰেল হৈ পৰিছিল গতিকে সেই ভিডিঅ ভাইৰেল হৈ যোৱাৰ পিছতে এই খবৰটো উলাই গৈছিল বা এই খবৰটো এটা এনেকুৱা ধৰণৰ খবৰটো উলাই গৈছিল যে হয়তো এই দুই গৰাকীয়ে ডেটিং কৰি আছে তেওঁলোকৰ নিজৰ ফ্যান্স সকলো বিচাৰিছিল যে তেওঁলোকৰ মাজত এনেকুৱা ধৰণৰ যেটো চৰ্চা চলি আছে কিয়া হক দুই গৰাকীৰ বাবে অন্তত অলপ সময় দিয়ক বা এটা সম্পৰ্কত বান্ধ খাই যাওক কিন্তু সেই বুলি সেই কথাবোৰ সেই ভাব ধাৰণাবোৰকে অপপ্ৰয়োগ কৰি দুই গৰাকীৰে ফটো এনে ধৰণে ডিফেক কৰা হ'ল अर्थात এই দুই গৰাকীকে যিখন ফটো প্ৰকৃততে কোন আছিল প্ৰকৃততে সেই ফটোখন কিমান হসা হয় সাৰা আছিল সাৰা হৈতে থকা হিয়া হসা কৈ শুভমন গিল নে হিয়া অৰ্জুন গতিকে তাকে লৈ ইতিমধ্যে প্ৰশ্ন কিন্তু প্ৰশ্ন হকবান হক ফটোখন ইতিমধ্যে তেও যে ডিফেকৰ কবলত পৰিছে বা শুভমন বা সাৰা যে ডিফেকৰ কবলত পৰিছে হিয়া ইতিমধ্যে ধুৰুপ বা হিয়া স্পষ্ট হৈছে কিন্তু এই ডিফেক কৰা এই সকলৰ টাৰ্গেট হৈ পৰিছে এতিয়া সাৰা তেণ্ডুলকাৰ কাইলৈ আৰু হয়তো আৰু সেলিব্ৰিটি আৰু স্টাৰ এনে ধৰণে ডিফেকৰ কবলত পৰিব পাৰে গতিকে ইয়াকে লৈ আসলে আৰু অধিক ক্ৰাইম ব্ৰাঞ্চ আৰু অধিক সক্ৰিয় হোৱাৰ প্ৰয়োজন আছে বিশেষকৈ সোশ্যাল মিডিয়া প্লেটফৰ্মৰ ওপৰত চকু দিয়াটো আৰু বেছি জৰুৰী হৈ পৰিছে প্ৰয়োজনীয় হৈ পৰিছে নহলে এনেকুৱা ধৰণৰ ডিফেকৰ কবলত পৰি বিভিন্ন তাৰকাই তেওঁলোকৰ নাম বদনাম কৰাৰ পিছত আসলে পৰি আছে কাৰণ এই ফটোখন যেটা দেখিবলৈ পোৱা গৈছিল যে এটা একাউণ্টৰ পৰা এটা পাণ্ডে নামৰ এটা একাউণ্টৰ পৰা টুইটাৰ হ্যান্ডেলত আছিল সোশ্যাল মিডিয়াত এটা একাউণ্টৰ পৰা বা ইনষ্টাটো এনেকুৱা ধৰণে পাণ্ডে নামৰ এটা একাউণ্টৰ পৰা গৈছিল আৰু সেই ফটোখনত ওপৰত এটা ক্যাপশন লিখা হৈছিল যে সাৰা তেণ্ডুলকাৰে কনফাৰ্ম কৰিছে তেওঁলোকৰ ৰিলেচন আছে বুলি এই ফটোখনৰ জৰিয়তে গতিকে এতিয়া যেহেতু আছে বা সেই একাউণ্ট যিবোৰ একাউণ্টৰ পৰা এইবোৰ ফটো ডিফেক কৰা হয় বা এই ফটোবোৰ ভাইৰেল হৈ পৰে সেই একাউণ্টৰ পৰা নিশ্চয় নজৰ ৰাখিব আৰু তাৰ ওপৰত বিহিত ব্যৱস্থা নিশ্চয় গ্ৰহণ কৰিব গতিকে আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছো এতিয়া ইয়াৰ যুগ আহি কিন্তু AI যুগৰ এক যেন এই ক্ষেত্ৰত অপপ্ৰয়োগ হৈছে